Bitora Porikot or BPF Hawk or Hil Gogoi Dabi. Shikre, Bidhan Hobhar, Zorikalin Odibekon Ahban Korok. Zatiru Karbabe, Nagorikoto Hongkoni Bidhok Batilor Prostablo, Cabinet Dot. Nagorikoto Hongkodoni Bidekon. বাতিল কৰিব লাগে বুলি প্ৰস্তাৱ দিয়ক নাগৰিকত্ব সংশোধনী বিধেয়কখন বাতিলৰ পক্ষত যদি বিজেপিয়ে অৱস্থান নলয় তেতিয়া কলে সেই বিশেষ অধিবেশনৰ লগে লগে অসম গণপৰিষদে মিত্ৰজোঁট চৰকাৰৰ পৰা পদত্যাগ কৰক এটো আমাৰ বিনম্ৰ অনুৰোধ আমাৰ মুকলি আহ্বান আৰু আমাৰ প্ৰত্যাহ্বানো যে তেখেতসকলে এটো কাম কৰক দৰকাৰ হলে অসমীয়া জাতিৰ ৰক্ষাৰ স্বাৰ্থত পদত্যাগ কৰক মিত্ৰ দলৰ মন্ত্ৰীয়ে BPF দলক আহ্বান জনাম অসমৰ এটা থলুৱা জনগোষ্ঠী বড়োসকলৰ সংগঠন সমগ্ৰ অসমবাসীৰ স্বাৰ্থত গৰিকে তেখেতসকলৰ কাৰণে এটা অগ্নি পৰীক্ষা বিটিএডি এলেকাকে ধৰি সমগ্ৰ অসমত যাতে কোনো বিদেশী সোমাব নোৱাৰে তাৰ কাৰণে অসম কেবিনেটত নাগৰিকত্ব সংশোধনী বিধেয়ক বাতিলৰ যিটো প্ৰস্তাৱ সেই প্ৰস্তাৱটো তেওঁলোকে সমৰ্থন কৰক অখিলৰ প্ৰশ্ন সুবুৰিয়া মেঘালয় চৰকাৰে যদি নাগৰিকত্ব সংশোধনী বিধেয়কখন নাকচ কৰিব পাৰে তেনেহলে অসম চৰকাৰে নোৱাৰে কিয় চিৰজীৱন বিদেশীৰ বিৰুদ্ধে আন্দোলন কৰা মুখ্যমন্ত্ৰী আজি নীৰৱ কিয় বুলি প্ৰশ্ন কৰে অখিল গগৈয়ে বহিৰাগত লোকে মাটি ক্ৰয় কৰিব নোৱাৰা এখন আইনৰ উপোষকতা কৰে অখিল গগৈয়ে এতিয়া আৰু সৰ্বানন্দ সোণোৱালৰ কাৰণে আৰু অতুল বৰাৰ কাৰণে পলাই যোৱাৰ কোনো ৰাস্তা নাই কাৰণ একেবাৰে ওচৰৰ ৰাজ্যখনে উদাহৰণ দাঙি ধৰিলে আনহাতে অসমীয়া জাতিৰ অস্তিত্ব ৰক্ষাৰ বাবে অসমত বাস কৰা প্ৰতিটো দল সংগঠন গোট শিল্পী সমাজ আৰু প্ৰতিজন ব্যক্তি ওলাই অহাৰ বাবে আহ্বান জনালে অখিল গগৈয়ে অহা 11 মেত অসম ৰাজ্যিক সংগ্ৰহালয়ৰ প্ৰাংগণত বিধেয়কখনৰ বিৰুদ্ধে ঐক্যবদ্ধ হবলৈ সকলো দল সংগঠনক নিমন্ত্ৰণ অখিল গগৈৰ 11 তাৰিখৰ পিছবেলা 4 বজাত কনকলাল বৰুৱা হলত আমি এখন অনানুষ্ঠানিক সভা আয়োজন কৰিছো অনানুষ্ঠানিক দেই আৰু সকলোকে আমি মুকলিভাৱে আহ্বান জনাইছো সংখ্যালঘু সংখ্যাগুৰু বাঙালী ভাষী অসমীয়া ভাষী জাতীয় সংগঠন জনগোষ্ঠীয় সংগঠন ক্লাব সংঘ মহিলা সমিতি শিল্পী সমাজ সকলোকে আমি বিনম্ৰভাৱে অনুৰোধ জনাইছো আহক তাত আমি এবাৰ একেলগতে বহি চাওঁ জুবিন গাৰ্গ মানস ৰবীন আৰু সকলো শিল্পীক ধন্যবাদ অখিল গগৈৰ লগতে সকলো সংবাদ মাধ্যম আৰু সংবাদ কৰ্মীসকলক ধন্যবাদ জ্ঞাপন কৰি অখিল গগৈয়ে কয় সংবাদ মাধ্যমে অসমীয়া জাতীয়তাবোধৰ পৰিচয় দিলে 7 মে দিনটোৰ বাবে অসমৰ সংবাদ মাধ্যম প্ৰশংসাৰ যোগ্য শিল্পীসকল জুবিন গাৰ্গ মানস ৰবীন হতেও এতিয়া সক্ৰিয় ভূমিকা লৈছে খুব পজিটিভ তেওঁলোক আটাইবিলাক ফিল্ম ফেটাৰনিটি জাৰ্ণেলিষ্টসকল আপোনালোক দেই আপোনালোক নহ'লে নহ'ব কিন্তু আপোনালোক উকিল সন্থাক কালি উকিল সন্থাই যিটো হুমকি দিছে আমি চেলুট কৰিছো তেখেতসকলক আৰু আমি তেখেতসকলৰ লগত সহযোগিতা আগবঢ়াম কেমেৰা তপন দাসৰ সহযোগত আকাশ হাজৰিকা নিউজ 18 অসম নৰ্থ ইষ্ট